আপোনালোকে জানেনে আপুনি যদি ডেইলি 1% কাম কৰে আপোনাৰ হেল্থ ৰিলেশ্যনশ্বিপ আৰু ফাইনেন্সিয়েল ষ্টেটাছ ইম্প্ৰুভমেণ্টৰ কাৰণে দেন বছৰৰ শেষলৈ আপুনি প্ৰায় 37% ইম্প্ৰুভ কৰিব পাৰিব 1%ৰ পৰা 37% শুনিবলৈ আচৰিত লাগিলেও মই কওঁ এইটো সম্ভৱ আৰু এইটো সম্ভৱ কৰি তোলে আমাৰ দৈনন্দিন জীৱনৰ কেইটামান সৰু সৰু অভ্যাস আৰু কেইটামান ডিচিশ্যনৰ পৰা হাই মই দীপ আৰু আজি আমি ডিছকাছ কৰিম জেমছ ক্লিয়াৰে লিখা এখন কিতাপ দ্য এটমিক হেবিট য'ত লিখা আছে কেৱল কেইটামান সৰু সৰু অভ্যাস পৰিৱৰ্তন কৰি আমি কেনেকৈ পৰিৱৰ্তন কৰিব পাৰোঁ আমাৰ নিজৰ জীৱন ফৰ এক্সাম্পল এটা এয়াৰপৰ্টত দুখন ফ্লাইট শ্বিডিউল কৰা আছে ছেম টাইম ছেম ডেষ্টিনেশ্যন বাট এখন ফ্লাইট টেক অফ কৰাৰ সময়ত জাষ্ট 1 ডিগ্ৰী ডাইভাৰ্ট হ'ল 1 ডিগ্ৰী বহুত বেছি সৰু হয় আমাৰ হয়তো খালী চকু আমি ধৰিব নোৱাৰোঁ কিন্তু সেইখন ফ্লাইট টেক অফ কৰাৰ পিছত 3 ঘণ্টাৰ পিছত লেণ্ড কৰা এটা সম্পূৰ্ণ নতুন ডেষ্টিনেশ্যন 1%ৰ পৰা ইমান চেঞ্জ বা 1 ডিগ্ৰীৰ পৰা ইমান চেঞ্জ ঠিক তেনেকৈ আজিৰ আমাৰ কিছুমান সৰু সৰু হেবিট যিটো আমাৰ চকুত নপৰে সেইটো আমাৰ জীৱনত ঠিক তেনেকুৱা প্ৰভাৱ পেলাব পাৰে তো এইটোৱে হৈছে আমাৰ বুকখনৰ মেইন চাবেৰি যে আমাৰ সৰু হেবিটে আমাৰ ডেইলি লাইফত কিমান ইম্পেক্ট পেলায় আৰু সেইটো ফিউচাৰত গৈ কিনে আমাৰ কি চেঞ্জ নিব বিচাৰে তো এই বুকখনৰ কিছুমান এক্সাম্পল দিছে ফাৰ্ষ্ট ইজ আপুনি যদি এজন ৰানাৰ হ'ব বিচাৰে বা এথলিট হ'ব বিচাৰে আপুনি আজি জাষ্ট বিকজ প্লেন কৰিলে আৰু আপুনি নেক্সট ডে আপুনি এইটো লক্ষ্যত উপনীত হ'ব নোৱাৰে আপুনি যদি ৰানাৰ হ'ব বিচাৰে আপুনি যদি বিচাৰে যে আপুনি 5 কিলোমিটাৰ দৌৰিব তো তাৰ কাৰণে আপুনি ষ্টাৰ্ট কৰিব লাগিব 100 মিটাৰ্ছৰ পৰা 100 150 200 ইটছ এ কণ্টিনিউৱাছ প্ৰচেছ তো হেবিট চেঞ্জ কৰিব লাগিব আপোনাৰ ডায়েট চেঞ্জ কৰিব লাগিব এণ্ড দেন আপুনি আপোনাৰ কনচিষ্টেঞ্চি দেখুৱাৰ পিছত এদিন আপুনি 5 কিলোমিটাৰ দৌৰিব পাৰিব তো আমাৰ যদি সৰু হেবিটবিলাক ইমান ষ্ট্ৰং হয় দেন আমি ফেইল কিয় হওঁ য়েছ আমি ফেইল হওঁ বিকজ আমি ফাইনেল কৰোঁ আমাৰ লক্ষ্য ডাঙৰ ডাঙৰ লক্ষ্য কিন্তু সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে আমি শ্বিডিউল নকৰোঁ বা প্লেন নকৰোঁ তাৰ ৰোড মেপ আমি কেনেকৈ উপনীত হ'ম তাৰ কাৰণে জেমছ ক্লিয়াৰে কয় মানুহে কেতিয়াও নিজৰ লক্ষ্যত ফেইল নহয় মানুহে ফেইল হয় এই লক্ষ্যত উপনীত হোৱা পথত তো তেখেতে এই কিতাপখনৰ জৰিয়তে লক্ষ্যত নহয় ইনফেক্ট সেই ৰুটটো সেই মেপখন কেনেকৈ বনাব পাৰি সেই লক্ষ্যত উপনীত হ'বৰ কাৰণে তাৰ কাৰণে তেখেতে 4টা ষ্টেপছ দিছে তো ফাৰ্ষ্ট ষ্টেপ ইজ আমাৰ যিটো লক্ষ্য হয় সেইটো স্পষ্ট কৰিব দিছে ছেকেণ্ড ইজ আমাৰ যিটো লক্ষ্য হয় তাৰ কাৰণে আমাৰ সেই আশে পাশে সেইটো এনভাইৰমেণ্ট বনাব দিছে বিকজ আমাৰ লক্ষ্যত আমাৰ এনভাইৰমেণ্ট বহুত বেছি হেল্প কৰে আপুনি যদি বিচাৰে আপোনাৰ ডেইলি লাইফত পানীৰ ইনটেকটো বঢ়াবৰ কাৰণে তাৰ কাৰণে আপুনি কৰিব লাগিব আপুনি য'ত দিনটোৰ মেক্সিমাম টাইম স্পেণ্ড কৰে এটা ইটছ ইয়ৰ অফিচ ডেস্ক বা আপোনাৰ যিটো ঘৰৰ ৰুমত আপুনি মেক্সিমাম টাইম স্পেণ্ড কৰে তাত আপুনি পানী এভেইলেবল কৰিব লাগিব যেতিয়া আপুনি যেতিয়া চকুৰ আগত দেখি থাকিব তেন ডেফিনেটলি আপোনাৰ মন যাব সেই পানী কনজিউম কৰিবৰ কাৰণে বা পানী ল'বৰ কাৰণে দেন নেক্সট ইজ আপুনি যদি বিচাৰে যে আপোনাৰ স্ক্ৰীণ টাইম কমাব বিচাৰে তো আপুনি আপোনাৰ ফোনটো আপোনাৰ পৰা দূৰত থ'ব লাগিব ইনফেক্ট ৰাতি যেতিয়া আপুনি শুব যাব তাৰ ঠাইত আপুনি ৰিপ্লেচ কৰিবলৈ হ'ল কিতাপ তো ডেফিনেটলি আপোনাৰ স্ক্ৰীণ টাইম কমিব আপুনি এটা ভাল হেবিট মোবাইল চোৱা বা স্ক্ৰীণ চোৱাৰ পৰা গুচাই কিনে ৰিডিঙৰ ফালে আপুনি শ্বিফ্ট হ'ব ছেকেণ্ড ইজ তেখেতে কৈছে আপুনি যদি এটা হেবিট গ্ৰ' কৰিব বিচাৰে তেন্তে সেইটো এট্ৰেক্টিভ কৰিব লাগিব আকৰ্ষণীয় কৰিব লাগিব অবভিয়াছলি ন' ওৱান লাইক বৰিং তো আপুনি যদি নেটফ্লিক্স চাই ভাল পায় অবভিয়াছলি চবেই ভাল পায় এণ্ড দেন যদি আপুনি সেই টাইমখিনি ভাবে যে আপোনাৰ ৱেষ্ট হৈ আছে দেন তাৰ লগত আপুনি কানেক্ট কৰিব লাগিব আপোনাৰ এটা ভাল হেবিট চাপ'জ আপুনি যদি নিজকে হাফ এন আৱাৰ এক্সাৰচাইজ কৰে বা হাফ এন আৱাৰ যদি আপুনি পঢ়ে আপুনি নিজকে এইটো বুজাব লাগিব মই যদি হাফ এন আৱাৰ এইটো টাইম এইটো কাম কৰোঁ দেন আই উইল এলট 2 hours ফৰ নেটফ্লিক্স দেন নেটফ্লিক্সটোৰ লগতে আপোনাৰ এটা ভাল হেবিট আপুনি গঢ় দিব পাৰিব এণ্ড ফ'ৰ্থ ইজ যিকেইটা হেবিট আপুনি কৰে সেইকেইটা আপুনি কণ্টিনিউ কৰিব লাগিব কনচিষ্টেঞ্চি আপুনি এনেকুৱা নহয় যে আজি কৰিলে দেন আপুনি আকৌ এৰি থাকিলে পাহৰি গ'ল দেন আকৌ আপুনি এদিন কৰিলে তেনেকৈ এইটো সম্ভৱ নহয় এণ্ড নেক্সট আপুনি যোনদিনা আপোনাৰ ডেইলি শ্বিডিউলটো আপুনি কণ্টিনিউ কৰে আপুনি কেলেণ্ডাৰত মাৰ্ক কৰক আপুনি গুগল কেলেণ্ডাৰ ইউজ কৰক তো আপুনি যেতিয়া নিজকে এনেকৈ ৰিৱাৰ্ড দিব যে মই সপ্তাহত যদি আপুনি 3 দিন বা 4 দিন এটা হেবিট ফ'ল' কৰে ডে 5th আপোনাৰ ডেফিনেটলি কৰিব মন যাব
It's like a psychology thing. তো আপুনি এইটো কণ্টিনিউ কৰিব বিচাৰিব 4 নম্বৰ 5 দিন 5 দিনৰ পৰা এসপ্তাহৰ পৰা এমাহ চ' এই বুকখনত সেইটো কথা কনচিষ্টেঞ্চিৰ ওপৰত বহুত বেছি ফ'কাছ দিয়া হৈছে চ' এইকেইটা হৈছে আপোনাৰ 4টা মেইন ষ্টেপছ যিখিনি মই আপোনাক ক'লোঁ এণ্ড দেন নেক্সট ইজ তেখেতে কিছুমান কৈছে যে আপোনাৰ মাইণ্ডে কেনেকৈ ইম্পেক্ট পেলায় আপোনাৰ ডেইলি হেবিটছৰ ওপৰত ছাপ'জ ইউ আৰ এ চেইন স্ম'কাৰ এণ্ড আপুনি বিচাৰিছে স্ম'কিং এৰিবৰ কাৰণে আপুনি এইটো কেতিয়াও নিজৰ মাইণ্ডক ইনষ্ট্ৰাক্ট কৰিব নালাগে যে মই স্ম'কিং এৰিব বিচাৰোঁ বা মই নন স্ম'কাৰ হ'ব বিচাৰোঁ ইনষ্টেড আপুনি ষ্ট্ৰিক্ট ইনষ্ট্ৰাক্ট কৰিব লাগিব যে আই এম এ নন স্ম'কাৰ মই স্ম'ক নকৰোঁ যেতিয়া আপুনি এইটো ইনষ্ট্ৰাকশ্যন ৰিপিটেডলি দি থাকিব আপোনাৰ মাইণ্ডত দেন আল্টিমেটলি আপুনি এটা সময়ত আপোনাৰ যিটো ফিল আহে স্ম'ক কৰিবৰ কাৰণে বা যিটো ডিজায়াৰ হয় সেইটো লাহে লাহে নোহোৱা হৈ যাব চ' এইখিনি আছিলে বুকখনৰ চামেৰি যদি বুকখন পঢ়ে তাতে আৰু বহুত এক্সাম্পল আছে বহুত ৰিজন আছে আপুনি ফেইল হয় তাতে কেইটামান মই অলৰেডি কৈ দিলোঁ আপোনাক চ' ডেটছ ইট এইখন আছিলে এটমিক হেবিটৰ য'ত মেইনলি কোৱা হয় যে আজিকালি মানুহে অভাৰনাইট ছাকচেছ ফ'ল' কৰে বাট এটমিক হেবিটছ টেক টাইম টু শ্বেপ আৱাৰ ফিউচাৰ টু শ্বেপ আৱাৰ লাইফ স্মল ষ্টেপছ ৰেগুলাৰ ৰিপিটেশ্যন এণ্ড ডেটছ ইট টু ৰিচ আৱাৰ গ'ল চ' আপুনি যদি চামেৰিটো ভাল লাগিলে লাইক কৰিব আৰু যদি এনেকুৱা চামেৰি আপুনি আৰু শুনিব বিচাৰে দেন দ্য ডিপ ৰিভিউ ছাবস্ক্ৰাইব কৰিব চ' আজিলৈ ইমানে আপুনি কমেণ্টত জনাব আপোনাৰ কোনটো হেবিট আপুনি 1% চেঞ্জ কৰিব বিচাৰে চ' থেংক ইউ ফৰ ৱাচিং হেভ এ গুড ডে